হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? নিশ্চয় সকলোৰে ভালেই, মোৰো ভালেই। আপোনালোকক মই দেখাম মাছুন্দৰী এখন ধুনীয়া চিম্পুল ৰেচিপি আৰু তাৰ লগত পঁইতা ভাতৰ জুতি। এতিয়া আহকচোন আপোনালোকক মাছুন্দৰীৰ কেইটামান উপকাৰিতাৰ বিষয়ে কওঁ। মাছুন্দৰীত ভিটামিন এ থাকে, প্ৰটিন থাকে, খনিজ পদাৰ্থ থাকে, চৰ্বি থাকে, কাৰ্বহাইড্ৰেট থাকে। গ্ৰহণী ৰোগৰ কাৰণে মাছুন্দৰী খুব ডাঙৰ ঔষধ আৰু আপোনালোকৰ পেটৰ বেমাৰ হ'লেও মাছুন্দৰী খাব পাৰে। সৰু ল'ৰা ছোৱালী যদি পেটৰ বেমাৰ হয় আপোনালোকে ধুনীয়াকৈ আলুৰ লগত পিটিকিও খুৱাব পাৰে। চাটনি বনাইতো তেওঁলোকে কেতিয়াও নেখায়। আহক আমি এনেদৰে চাওঁ। এয়া মই দেখিছেনে এনেকৈ লৈ লৈছোঁ, প্ৰেছাৰত দি দিলোঁ আৰু মোৰ মাছুন্দৰী হৈ যাব। এয়া চাওক, আপোনালোকক অকণমান মোৰ পাকঘৰৰ সন্মুখত থকা দৃশ্যও দেখাই দিছোঁ। আৰু এয়া মাছুন্দৰী পাতখিলা চাওকচোন, ইমান ধুনীয়াকৈ লেৰেলি গ'ল। তাত মই একো দিয়া নাই বেলেগ বস্তু, অলপ সোৱাদ অনুযায়ী দিছোঁ নিমখ। আৰু এয়া মোৰ মাছুন্দৰী পিটিকা ৰেডি। এয়া পঁইতা ভাতৰ লগত মাছুন্দৰী আলু পিটিকা, নিমখ, ডিম ফ্ৰাই, পিঁয়াজ, আমৰ আচাৰ, এখন অসমীয়া থলুৱা খাদ্যৰ থালি। এইয়া চাওক, একেবাৰে স্বাস্থ্যৰ কাৰণে উপযোগী আৰু আপোনালোকে এবাৰ খাই চাব।